সময়ে সোধালে তুমি ও কাঞ্চন কনে কি সপোনে আমনি কৰিছে কবানে তুমি ও কাঞ্চন কিনো পালা হেরুৱালা জীৱন বাটতে কিনো বাকি ৰল হাততে মানে তোৰ ভাই প্ৰেমত পৰিছে এই কি কওঁ মোৰ কোনো ছোৱালী নাই তুমি মোৰ নিজৰ ছোৱালী বুলি ভাবি আৰু কেইদিনমান আমাৰ ঘৰত থাকি যোৱাচোন প্লিজ তই কেলে কাইলৈ অফিচ যোৱাৰ কথা নাছিল কথা নকলাবি তই অফিচ যাম বুলি কোৱাৰ কাৰণে মই কাইলৈ দোকান খোলাৰ সিদ্ধান্ত লৈছো আৰে বাদ দে না অফিচ অফিচ তোৰ হৈছে কি কিয় জানো মোৰ আজি এনেকুৱা অনুভৱ হৈছে কাঞ্চন এইখন ঘৰলৈ বিয়া হৈ আহিলে এইখন ঘৰত লক্ষীয়ে বাস কৰিব শুনে এটা কাম কৰ যাওঁতে প্লিজ তই কাঞ্চনক অফিচত ড্ৰপ কৰি দিবি মোৰ মিটিং এটা আছে নহ'লে মই ড্ৰপ কৰি দিলোঁ হয় মিটিং কৰাৰ পাছতহে মই অফিচ যাম মই নোৱাৰোঁ তুমি ইমান টেনশ্যন নল'বাচোন দিয়া মই মেনেজ কৰিম নহয় তুমি ভালে থাকা ঠিক আছে দিয়া পিছত বহা মোৰ তোমাৰ লগত একো কথা পাতিবলগীয়া নাই মনে মনে গৈ থাকা আচলতে ভুলটো মোৰেই বেছি পাত্তা দিলো তোমাক কোন তুমি এজনী সাধাৰণ গাঁৱৰহে ছোৱালী ঘৰে ঘৰে পূজা কৰি ঘূৰি ফুৰা এজন সাধাৰণ পুৰোহিতৰহে ছোৱালী আজি পুৱাই আহি ওলালেহি যে নিশ্চয় কিবা দৰকাৰী কথা আছে হয় বৰ দৰকাৰী কথা এটা লৈ আপোনাৰ ওচৰলৈ আহিছিলোঁ আপুনি কেৱল নিৰাশ নকৰিব আপুনি ইমান বিশ্বাসত মোৰ ওচৰলৈ আহিছে আপোনাৰ বিশ্বাস ৰাখিবলৈ চেষ্টা কৰিম কওকচোন কি কথা আপুনি দেখোন কাঞ্চনক খবৰ লোৱাই নাই মই অনুভৱ কৰিব পাৰিছোঁ আপুনি কাঞ্চনক বহুত মৰমত ৰাখিছে আচলতে কি জানে কাঞ্চনে মোক কিবা এটা বৰ বেলেগ ধৰণৰ মৰম লগাই দিলে ভগৱানে মোক দুটা ল'ৰা দিলে কিন্তু কাঞ্চনৰ নিচিনা যদি এজনী ছোৱালী মোৰ থাকিল হয় আচলতে ঘৰৰ লক্ষী ছোৱালীহে মোৰ ডাঙৰ ল'ৰা নীৰৱ যে আপুনি তাক পাইছে সি বৰ শান্ত ল'ৰা এতিয়া দেউতাকৰ লগত ব্যৱসায়তো যোগ দিছে দেউতাকে কৈছে সি হেনো দেউতাকতকৈও বেছি প্ৰতিভাশালী মই কাঞ্চনক মোৰ ডাঙৰ ল'ৰাৰ বাবে বোৱাৰী কৰিব খুজিছোঁ আপুনি কেৱল মান দি হওক আজীৱন নিজৰ ছোৱালীৰ দৰে মৰম কৰি ৰখাৰ প্ৰতিশ্ৰুতি মই আপোনাক দিম আহি পালোঁ
ওরা আপনি আজ যে এ আপনি আহিছিল তোমাক দেখিলু এ তোমার অফিস ইয়াতে নেকি অল ভাগত গৈ সেই বিল্ডিং টু উপর ভালে হল যা তোমাক লগ পালো তোমার লগত কথা এটা আছে হে ককসুন এ তোমার মারাই বলে তোমার বিয়ার কথা বৰ চিন্তা কৰি থাকে নকবর মাহে সে কারণে মা কইছো যে অধীর বিয়া হন আগতে পাতি দিও আজি দেখোন তোমার মার কইছে তোমার কাঞ্চনৰ বিয়ার কথা পাতি বলে দিয়কচন মায়ে যি বিচাৰে তাকে কৰক আজি এবছৰ ধৰি মোৰ বিয়াৰ কথা ঘৰত চলিয়ে আছে আগতেও এজনী ছোৱালী চাইছিলে কিন্তু দেউতাৰোতো পচন্দ হ'ব লাগিব তোমাৰ কাঞ্চনৰ যোৱাটো বেছ মিলিব হে মোৰ মনে কৈছে নাজানো এয়া সঁচানে মিছা কিন্তু সকলোৱে কয় যে ভগৱানে যোৰা ওপৰতে বনায় আপুনি কাঞ্চনৰ বিয়াখন লৈ পেলাই বেছিহে চিন্তা কৰি আছে ভগৱানে কাঞ্চনৰ কাহিনী যাৰ লগত লিখিছে তেওঁৰ লগতে বিয়া হ'ব আহোঁ আপুনি তাৰমানে সেই উদ্দেশ্যে ইয়ালৈ আহিছে হয় কিন্তু আপুনি একো নকলে যে মই আচলতে কাঞ্চনৰ বিয়াৰ কথা এতিয়ালৈকে ভবা নাই আপুনি ইমান খৰখেদা কৰিব নালাগে অকণমান সময় লওক দৰকাৰ হলে কাঞ্চনৰ লগতো কথা পাতক কাঞ্চনৰ লগত কথা পতাৰ কোনো প্ৰয়োজন নাই মই যি সিদ্ধান্ত লওঁ কাঞ্চনে সেই সিদ্ধান্তকে স্বীকাৰ কৰে মায়েতো নীৰৱক কৈয়ে দিছে তাৰ কৈতে বিয়া পাতিবৰ মন নাই সি বিয়া পাতিব কৈছে মোক সিয়েনো অফিচৰ কাম চম্ভালিব আৰু ঘৰত মই এতিয়া ঘৰত ফচি গ'লো মই এগৰাকী নাৰীয়ে নিজৰ স্বামীৰ গাত বিচৰা সকলোবোৰ গুণেই আমাৰ নীৰৱৰ গাত আছে আৰু আপুনিতো আমাৰ ঘৰখন দেখিছেই মোৰ বোধেৰে আমাৰ ঘৰখনলৈ আপোনাৰ ছোৱালীজনী বিয়া দিয়াত আপোনাৰ একো আপত্তি থাকিব নালাগে কওক বিন্দু আপুনি মোৰ পৰা পৰামৰ্শ ল'বৰ বাবে ফোন কৰিছে নে মোৰ মুখেৰে না কোৱাব বিচাৰিছে তুমি তাৰমানে কথাবোৰ গম পাইছা পাইছো যদি মোৰ পৰা আপুনি পৰামৰ্শ ল'বৰ বাবে ফোন কৰিছে তেতিয়াহ'লে শুনক নীৰৱতকৈ ভালদৰে কাঞ্চনৰ বাবে কোনো হ'ব নোৱাৰে চাওক বিন্দু এইকেইদিন মই এইখন ঘৰলৈ অহা যোৱা কৰি এটা কথা অনুভৱ কৰিছো বহুত কম সৌভাগ্যৱান ছোৱালীয়ে শাহুৱেকৰ পৰা মাকৰ মৰম পায় আৰু আমাৰ কাঞ্চনেও পাব যদি আপোনাৰ মোৰ কথা বিশ্বাস হোৱা নাই এবাৰ আপুনি নীৰৱক লগ কৰি লওক তুমি ভৱিষ্যত দেখা নোপোৱা সেইকাৰণে তেনেকৈ ক'ব পাৰিছা ভৱিষ্যতে কাঞ্চনক যদি সুখত থকাটো বিচাৰিছা তেনেহ'লে তাইক এইবোৰৰ পৰা আঁতৰত ৰাখিবা ভিনদেউ ভৱিষ্যত ময়ো দেখোঁ কাঞ্চন আৰু নীৰৱৰ সুখৰ সংসাৰৰ ভৱিষ্যত কাঞ্চনক মোৰ বিৰুদ্ধে যাবলৈ তুমি উচতাই নাথাকিবা নহ'লে তাইৰ প্ৰতিটোপাল চকু পানীৰ বাবে দায়ী হ'বা তুমি হ'ব কামত মন বহাৰ অভিনয় কৰিব নালাগে জানো তোমাৰ এইবোৰত একো মন বহা নাই চোৱা নক'বলগীয়া কথা তুমিও মোক কৈছা কিন্তু মই তোমাক ক্ষমা কৰি দিছোঁ তুমিও মোক ক্ষমা কৰি দিয়া আশা থাকিল আপোনাৰ উত্তৰ যেন হাইয়েই হয় তথাপিও যদি না হয় কাঞ্চন মোৰ কাৰণে আগৰ দৰেই থাকিব তুমি অলপ বেছি কৰি আছা গম পাইছানে চৰি ভুল হৈ গ'ল মোৰ হ'ব কামত মন বহাৰ অভিনয় কৰিব নালাগে জানো তোমাৰ এইবোৰত একো মন বহা নাই চোৱা নক'বলগীয়া কথা তুমিও মোক কৈছা কিন্তু মই তোমাক ক্ষমা কৰি দিছোঁ
তুমিও মোক ক্ষমা কৰি দিয়া। কিনো সৰু কথাটোকে ডাঙৰ কৰি আছা? তোমাৰ কাৰণে সৰু কথা হ'ব পাৰে, কাৰণ তুমি জীৱনত এনেকুৱা বহুত মানুহ পাইছা যাক তুমি নিজৰ মনৰ কথা ক'ব পাৰা। মোৰ ক্ষেত্ৰত তেনেকুৱা নহয়। মোৰ চাৰিওফালে কৃত্ৰিম মানুহে আৱৰি আছে। প্ৰথমবাৰৰ বাবে ভুল হৈ গ'ল, চৰি। আৰে কাণত কিয় দৌৰিছা? তাৰমানে তুমি মোক ক্ষমা কৰি দিলা, বঢ়িয়া। মোক কথাটো ভাবিবলৈ অলপ সময় দিয়ক, কাঞ্চনকো কথাটো সুধিব লাগিব। ঠিকেই, আপুনি কথাটো ভাবক, কাঞ্চনকো জনাওক, তাইৰো মনৰ কথাটো জনাৰ প্ৰয়োজন। কেৱল মই না ক'লে আপুনি বেয়া নাপাব। মোৰ মনে কৈছে আপুনি না নক'ব। আশা থাকিল আপোনাৰ উত্তৰ যেন হাই হয়, তথাপিও যদি না হয় কাঞ্চন মোৰ কাৰণে আগৰ দৰেই থাকিব। তাইক মই ছোৱালীক জ্ঞান কৰিছোঁ, পাছতো তাই তেনেদৰেই থাকিব। আহিছোঁ। বাইদেউ তেওঁ মান্তি হ'লনে? মানে মান্তি হোৱা নাই, সময় লৈছে আৰু অকণমান ভাবিবলৈ। যদি মান্তি নহয়? কিয় নাজানো বুইছ, মোৰ এটা বিশ্বাস হৈছে যে কাঞ্চন মোৰ ঘৰৰ বোৱাৰী হ'বই। তেওঁ না ক'ব যেন মোৰ লগা নাই অ'। সেইফালে বাৰু হৈ গ'ল বুলি মানিলোঁ, কিন্তু ঘৰত তই জানো নীৰৱক মান্তি কৰাব পাৰিলি, জোৰ কৰিতো তই তাক বিয়াখন পাতি দিব নোৱাৰ। বাইদেউ শুনিছনে? অঁ শুনি আছোঁ। তাকেও পুতেকটো পুতেকেই, বাপেককোতো মান্তি কৰাব লাগিব। বৰ ভাল মানুহ দেউতা, খুৰী বৰ মৰমীয়াল। মই যদি তোৰ বিয়াৰ প্ৰস্তাৱত মান্তি হওঁ, তোৰ কিবা আপত্তি থাকিব নেকি? তুমি তোমাৰ চিন্তা কৰা, অথনিৰ পৰা দেখিছো নহয় মাখি মাৰিহে বহি আছা। দোকানখনহে দেখিলো, গ্ৰাহক দেখোন এটাও নেদেখিলো। কাঞ্চন দেউতা কোৱা, ভালে আছ? তুমি ভাত খালানে নাই? আজি ৰাধিকা দেৱী আহিছিল, তোক বোৱাৰী কৰিব বিচাৰিছে। মই জানো দেউতা। কাঞ্চন মানুহ ঘৰত থাকি তই কেনেকুৱা পাইছ? বৰ ভাল মানুহ দেউতা, খুৰী বৰ মৰমীয়াল। মই যদি তোৰ বিয়াৰ প্ৰস্তাৱত মান্তি হওঁ, তোৰ কিবা আপত্তি থাকিব নেকি? কাঞ্চন মই কিবা সুধিছো? নাই দেউতা। আৰু মই যদি আপত্তি কৰোঁ, তই দুখ পাবি নেকি? মই দুখ নকৰোঁ দেউতা, মোৰ জীৱনৰ প্ৰতিটো গুৰুত্বপূৰ্ণ সিদ্ধান্ত তুমিয়ে লৈ আহিছা। প্ৰতিবাৰৰ দৰে এইবাৰো তুমি যিয়েই সিদ্ধান্ত ল'বা, মই সেয়াই মানি চলিম। মায়েতো নীৰৱক কৈয়ে দিছে তাৰ কৈতে বিয়া পাতিবৰ মন নাই, সি বিয়া পাতিব কৈছে মোক। সি হেনো অফিচৰ কাম চম্ভালিব আৰু ঘৰত মই, এতিয়া ঘৰত ফচি গ'লো মই। তাৰ
মানে আপোনাৰ জীৱনৰ ডাঙৰ সমস্যাটোৱে হ'ল কাঞ্চনৰ বিয়া। এনেইতো আপুনি ব্ৰহ্মচাৰী, বিয়াৰ পিছত সন্যাসো ল'ব পাৰিব। হৌৰা, বিয়া পাতি দিলে সমস্যা শেষ হৈ নাযায়, জোঁৱাইৰ ওপৰত সম্পূৰ্ণ নজৰ ৰাখিম মই। অৱশ্যে কাঞ্চনক এটা ভাল ল'ৰাৰ লগত বিয়া দিব পাৰিলে জীৱনৰ আধা সমস্যা নোহোৱা হৈ যায়। পাই গ'ল ভাল ল'ৰা। পাইছো, মইতো কৈছোৱে ভাল ল'ৰা ওচৰতে আছে। ক'ত আছে? অধীৰ। চাওক, অধীৰৰ লগত যদি আপুনি বিয়াখন পাতি দিয়ে, কাঞ্চনো খুচ, আপুনিও খুচ। আৰু কেনে মজা লাগিব ভাবকচোন, সদায় সন্ধিয়া সন্ধিয়া আমি একেলগে বহিম, আপুনি মই আৰু অধীৰ। হৌৰা, তুমি তোমাৰ চিন্তা কৰা, অথনিৰ পৰা দেখিছো নহয় মাখি মাৰিহে বহি আছা, দোকানখনে দেখিলো, গ্ৰাহক দেখোন এটাও নেদেখিলো। মামা অ, মোক এশজন গ্ৰাহক নালাগে নহয়, এজন গ্ৰাহকে যথেষ্ট। আৰু শুনক দেই, মই টপাকো ফণী বিক্ৰী কৰিব পাৰো আৰু মতাকো মেখেলা পিন্ধাব পাৰোঁ। হে, তুমি মিছাতে চেষ্টা কৰি আছা অধীৰক অফিচলৈ আনিবলৈ। কিয়? ছোৱালী এজনী আহিছিল, তাৰ লগতে ওলাই গৈছে সি। ছোৱালী? তেতিয়াহ'লে সেইজনী ছোৱালীয়ে হ'ব। খালি নামটো নক'লে নহয় মোক। কোন ছোৱালী আপুনি চিনি পায় নেকি? মই চিনি নাপাওঁ, আমাৰ একাউণ্টেণ্ট শইকীয়া যে তেওঁ মোক কথাটো ক'লে। চোৱা নীৰৱ, তুমি আৰু এনেদৰে তাক কিমান দিন বচাবা? মোৰতো ভয়েই হয় কোনোবা দিনা ছাৰেও তোমাক বেয়া পাব লাগিলে। একো নহয়, এনেও আপুনি আছে নহয়, আপুনি মোক দেউতাৰ পৰা বচাব, তাক মই বচাম। আৰু ফাইলখন আজিয়ে লগ ইন কৰিব দিব। ঠিক আছে। কি পালা হেৰি